Corbanon the Kunwal Mudabat Tony Digby Arokitana. Pradhan Monti Modi Birudhu slogan. Narendra Modi Mudapan. A Digby Arokitana Bahiro Disso. এইদৰে সর্বানন্দ সোনোৱাল আৰু প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে শ্লোগান দিছে একাংশ লোকে নাগৰিকত্ব সংশোধনী আইন সংক্ৰান্তত চৰকাৰে লোৱা স্থিতিৰ বিৰুদ্ধে এই সকল লোক কিয় দিছে এই আইনৰ বিৰুদ্ধে মাত মাতি ইতিমধ্যে আৰক্ষী থানাত গোচৰৰ সন্মুখীন হৈছে যুদ্ধবিৰত আলফা গোটৰ নেতা জিতেন দত্ত যুদ্ধবিরতি আলফা গোটৰ নেতা জিতেন দত্তৰ বিৰুদ্ধে গুছৰ আৰক্ষী থানাত হাজিৰ জিতেন দত্ত আৰক্ষী থানাত উপস্থিত হৈ জিতেন দত্ত লগত যুদ্ধবিরতি আলফা গোটৰ অন্যান্য নেতা প্ৰবাল নেওক অংকুশ আউদং ইত্যাদি যিদিনাখন বিলখন গৃহীত কৰিব সেইদিনাখন পৰাই সংগ্ৰামৰ ৰূপ বদলিব আজিৰ পৰা গণতান্ত্ৰিক যুদ্ধ আৰম্ভ কৰিছো এই বিলখনৰ বিৰুদ্ধত বৰদলীয়ভাৱে তীব্ৰ আমি গণসংগ্ৰাম আৰম্ভ কৰিম নাগরিক সংশোধনী আইন গৃহীত হলে স্থিতি কি হব যুদ্ধবিরতি আলফা গোটৰ পৰৱৰ্তী পদক্ষেপ কি সকলো যুদ্ধলৈ যাবলৈ প্ৰস্তুত হৈ আছে গতিকে অসম চৰকাৰে হওক ভাৰত চৰকাৰে হওক চিন্তা কৰক যে অসমৰ যুৱকসকলক হাতত বন্দুক দি যুদ্ধলৈ পঠিয়াব যে অসমৰ যুৱকসকলক আত্মসন্মান সহকাৰে অসমত জীয়াই থাকিবৰ কাৰণে অধিকাৰ দিব এইটো চৰকাৰে নিৰ্ধাৰণ কৰিব আমি নিৰ্ধাৰণ নকৰোঁ জিতেন দত্তসহ যুদ্ধবিরতি আলফা গোটে স্পষ্টভাৱে কৈছে যদিহে এই আইন প্ৰণয়ন হয় তেনেহ'লে অস্ত্ৰ তুলি ল'ব তেওঁলোকে ভংগ কৰি দিয়া হ'ব যুদ্ধবিৰতি চুক্তি আলোচনাপন্থী আলফাই জিতেন দত্তক সমৰ্থন জনায়নে অৰবিন্দ ৰাজখোৱা অনুপ চেতিয়াৰ স্থিতি কি জিতেন দত্ত অস্ত্ৰ তুলি লোৱাৰ কথা কৈছে যদিও আমি সেই দিশৰ পৰা সামৰণি মাৰি ইতিমধ্যে এইফালে গুচি আহিছোঁ গণতান্ত্ৰিক প্ৰক্ৰিয়ালৈ আমি ৰাইজৰ লগত গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে আগুৱাম কিন্তু জিতেন দত্তই এটা কথাই কৈছে আমিও এইটো কথা কৈছোঁ যে ভাৰত চৰকাৰে যদি এই নাগৰিকত্ব সংশোধনী বিধেয়ক বিল যিখন 2016 যদি পুনৰ গ্ৰহণ কৰে তেতিয়াহ'লে কিন্তু অসম জ্বলিব দেখা গৈছে নাগৰিকত্ব সংশোধনী আইনক কেন্দ্ৰ কৰি আলফা গোটৰ মাজতেই মতভেদৰ সৃষ্টি হৈছে ডিগবৈৰ পৰা ৰাজু হাজৰিকা DY365